অবনী চক্রবর্তীর অর্থাৎ আমি যখন অবনী চক্রবর্তীক অবনী দা বলে কম, সেই অবন্যার বিষয়ে অদিতিয়ে যেটা কবলে কলে রাতেপা মোর মনত সাউটকে অহা কথাটো হল এনেকা যে কিছু কথা থাকে যুর কথার আরম্ভণি কত পড়ব আর সেই কথাবর সামরণি কত মারিম সেই কথাটা নিরূপণ করা পাম। যে সুখর আরম্ভণি কোরপরা করিম শেষ কত করিম, সেইদরে দুঃখর আরম্ভণি কত করিম শেষ কত করিম, হর্ষ বিষাদ সংঘাত যন্ত্রণা যুদ্ধ শান্তি প্রেম এইবর কোরপর আরম্ভ করিম কত শেষ করিম, এই কথাব কেতিয়া বিচার অসুবিধা। অবন্যার কথা কবলে গেলেও সেইদরে অবস্থাটা হয়, অবন্যার কোরপর আরম্ভ করিম কত লগ পাইছিল কেনেকে লগ পাইছিল কোনখিনিত শেষ করিম শেষ দিনটো কত আছিল সেই কথাটো কবলে বড় অসুবিধা হয়। দিনকর কুমার আছে অবন্যায় হেরুয়া 12 নভেম্বর তারিখটোর প্রায় এসপ্তাহ আগতে দিনকর কুমার কৃষ্ণ জালানোর ঘরত মই দিনকর কুমার আজি সমীর নাই আমি গৈ তাত চাহ জলপান খাইছিল মনত পড়ছে দিনকর কুমারক দেখি, তারপর অবন্যায় লগ পাওয়া নাই এই এসপ্তাহ আগত একেলগে সেইদিনা আমি দুটা একেলগে চাহ খাইছিল। অলপ আগে সঞ্চালক ডাঙরিয়ায় কৈছে যে অবনী চক্রবর্তী নিরুদ্দিষ্ট হওয়ার লগত আরো কেইগৰাকীমান ব্যক্তির নাম আমি উল্লেখ করব লাগিব, ফণী মহন্ত নাম উল্লেখ করব লাগিব, কুণ্ডল কেশব ভাৰ্লী নাম উল্লেখ করব লাগিব, রাম গগৈ নাম উল্লেখ করব লাগিব, পরশ গোস্বামী নাম উল্লেখ করব লাগিব, আর কিছু পরিমাণে অবনী চক্রবর্তী নিরুদ্দিষ্ট হওয়ার লগত যেন করবাত নহয় করবাত ফণী মহন্ত আকস্মিকভাবে পৃথিবীর পৰা গুছি যোৱা, কুণ্ডলিকাক্ষ ভঁৰালী আকস্মিকভাবে পৃথিবীর পৰা গুছি যোৱা, রাম গগৈ সুদীর্ঘ দিন ধরে রোগাক্রান্ত হয়ে থাকিও চিকিৎসার ক্ষেত্র করবাত নহয় করবাত হেমাহি করা, এই গোটেই কথাবর যেন করবাত সংযোগ আছে। এজন কবি কি কারণত নির্দিষ্ট হয় ইয়া নিশ্চয় একটা সামাজিক প্রেক্ষাপট থাকিব, যখন সমাজত এজন কবি ডাঙর দীঘল হয় এখন সমাজে যিজন কবিক লালন পালন করে সেইজন কবি সেই সমাজখনক এড়ি কিয় আঁতরি গুছি যায় হেরাই যায় সমাজখনের পৰা সেই কথাটো কিন্তু চিন্তা করার প্রয়োজন আছে। ইয়ার লগত যিখিনি সামাজিক প্রেক্ষাপট সেই কথাটোর লগত কেতিয়াবা কেতিয়াবা মোৰ ভাব হয় আমি যে মানুহবোৰ বহু পরিমাণে একটা একটা নির্জন দ্বীপলে রূপান্তরিত হয়েছে, আমার মাজত হৃদয়ের সম্পর্কব করবাত নহয় করবাত ছিন্ন হয়ে গেছে, আমি যে করবাত নহয় করবাত খুব বেশি পরিমাণে আত্মকেন্দ্রিক হয়েছে, করবাত নহয় করবাত কে আমি আগুয়াই যাব বিচরা নাই, ইজনে সিজনের সুখ দুঃখ পোৱা নোপোৱাৰ বেদনাৰ অন্তৰৰ গভীৰলৈ গৈ আমি সিজনে সিজনক সাৱটি ল'ব পৰা নাই, সেইবোৰ কাৰণতে অবনী চক্ৰৱৰ্তী হেৰাই যায় নেকি, এই প্ৰশ্নটো মোৰ মনত বাৰে বাৰে আহে। ফণী মহন্ত সেইকাৰণে হেৰাই যাব নলগীয়া মনত মানুহজন যিজনে মানুহৰ ওপৰত গভীৰ আস্থা পোষণ কৰিছিল সেইজন মানুহে নিজকে কিছু পৰিমাণে যেন নিজকে নিষেধ কৰি পুনৰ্কেশ ভঁৰালীৰ ক্ষেত্ৰতো খাটে, যিজন মানুহে ডংকা বজোৱা দেখো দোন যদি নালাগে বজাব সেইবোৰ পৃথিৱীৰ সবল মানুহ বুলি কৈছিল পৃথিৱীৰ সবল মানুহ বুলি কৈছিল, যিজন মানে হিম পাইপৰ ভিতৰত সোমাই থকা মানুহবোৰে এদিন এখন পৃথিৱীৰ পোহৰ আনিব বুলি আশা ব্যক্ত কৰিছিল, কি কাৰণত সেইজন মানুহে সমাজৰ প্ৰতি ভুকুটি দেখুৱাই ভুকুটি কৰি পেলাই মানুহজন হেৰাই যায়, এইবোৰ কথাৰ ক্ষেত্ৰত কৰবাত নহয় কৰবাত আমাৰ সমাজখন জগৰীয়া হওক নেকি, এই প্রশ্নটা মোৰ মনলৈ আহে।
ঠিক নেকি বুলি কোৱাতকে আমি সমাজখন এই বোধহয় বৰবাদ নহয় বৰবাদ জগৰীয়া। এজন কবিৰ অন্তৰৰ যিখিনি সংবেদনশীলতা, এজন কবিৰ অন্তৰৰ যিখিনি স্নেহ, যিখিনি ভাবাবেগ, সেইখিনি আমি সমাজখনে বৰবাদ নহয় বৰবাদ দিব পৰা নাই, যাৰ কাৰণে কবিয়ে আচলতে পৰোক্ষভাৱে সমাজখনৰ বিৰুদ্ধেই বিদ্ৰোহ কৰি বোধহয় হেৰাই যায়। এই প্ৰশ্নটো মোৰ মনত বাৰে বাৰে আহে। গতিকে মই ইয়াত সুধি সমাজক এইখিনি কথা নিবেদন কৰিব খুজিছো। সঞ্চালক ডাঙৰীয়াই কৈছে যে দীঘলীয়াকে কোৱাৰ মানে সীমাবদ্ধতাটো, আৰু বলি চক্ৰৱৰ্তীৰ বিষয়ে ক'বলৈ আগতেই কৈছো ক'ৰ পৰা আৰম্ভ কৰিম ক'ত শেষ কৰিম এইবোৰ ঠিক কৰাত মোৰ টান হৈ পৰে। সৰু সুৰা কথা বহুতেই থাকি যায়, কেৱল আজি যিখিনি সুধি সমাজ ইয়াত আছে গোটেইখিনি জ্ঞানী গুণী ব্যক্তি সকলোৱে কিবা নহয় কিবা এক সামাজিক প্ৰেক্ষাপটৰ লগত জড়িত। মই এটা কথা নিবেদন কৰিব খুজিছো, অৱনী চক্ৰৱৰ্তী নিৰুদ্দিষ্ট হোৱা কথাষাৰ কেৱল নিৰুদ্দিষ্ট হোৱা কথা বুলিয়েই যাতে কোনেও ধৰি নলয়, সেইদৰে সুন্দৰিকাক্ষ ভৰালীয়ে আপোন ঘাটি হ'ল সেই কথাখিনি কেৱল এটা সাধাৰণ আপোন ঘাটি হোৱা ঘটনা বুলি যাতে কোনেও ধৰি নলয়। ফণী মহন্তই অকালতে নিজেকে নিষেধ কৰি দিলে কেৱল সেইটো এটা ঘটনা বুলি যাতে কোনেও ধৰি নলয়, ইয়াৰ যিখিনি সামাজিক প্ৰেক্ষাপট আছে সেইখিনি কথাও যাতে উপলব্ধি কৰে, আৰু কালিলৈ যাতে আৰু এজন অৱনী চক্ৰৱৰ্তী নিৰুদ্দিষ্ট হ'বলগীয়া নহয়, পৰহিলৈ যাতে কোনোবা এজন পুণ্ডৰীকাক্ষ ভৰালী আপোন ঘাটি হ'বলগীয়া নহয়, এই কথাখিনি যাতে অনুভৱ কৰে। সমাজৰ যিখিনি বিচ্ছিন্নতা বোধ, সেই বিচ্ছিন্নতা বোধখিনি কেনেকৈ আমি একত্ৰিতভাৱে সামাজিক চেতনা অনুৰোধ জনাইছিলোঁ, বিনীতভাৱে নিবেদন কৰিছোঁ। অকণমান আগে বাহিৰত আমাৰ ভূপেন চক্ৰৱৰ্তী ডাঙৰীয়া তেখেত আছে নাটশালাৰ, তেখেতৰ লগত এইখিনি কথাও আমি আলোচনা কৰিছিলোঁ যে নাটশালা নাইকিয়া হ'ল, নাটশালা এসময়ত সামাজিক পৰিৱৰ্তনৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিলে, বিভিন্ন অনুষ্ঠান আছে যিয়ে মানুহক মুক্তিৰ পথ দেখুৱাইছিলে। আজি সেই ধৰণৰ কথাবোৰ কোনেও বৰকৈ আলোচনা নকৰে, তেনেকুৱা কোনো ঘটনা আমি বৰকৈ দেখা নাপাওঁ। ক'ৰবাত ক'ৰবাত সৰু সৰু জোৰ কিছুমান লৈ কোনোবা লৈ আছে মানুহৰ মুক্তিৰ কথা কয়, বেছিভাগে নিজৰ মুক্তিৰ কথাকে কৈ থাকে। এতিয়া নিজৰ মুক্তিটো কৈ থাকিব যদি সমাজখন মুক্ত নহয়, আমি সমাজৰে এজন, আমাৰ সুকীয়াকে কিবা মুক্তি হ'ব এনেকুৱা কথা ভবা উচিত নহয় বুলি মই ভাবোঁ। এইখিনি কথাকে নিবেদন কৰিছো। আৰু সৰু সুৰা কথা কেৱল আজি তেখেতৰ যিটো কবিতা এসময়ত অৱনী চক্ৰৱৰ্তীক মই বুজিবৰ কাৰণে মোৰ সহজ হৈছিলে ইমাৰ্জেঞ্চিৰ সময়, তেতিয়া প্ৰতিবাদৰ কণ্ঠ নামৰ এখন কবিতাৰ সংকলন প্ৰকাশ কৰিছিলে, যিসকলে সেই সময়ত বন্দী মুক্তি আন্দোলনৰ লগত জড়িত, যিসকলে বন্দী মুক্তিৰ আন্দোলনৰ কথা গম পাবৰ কথা, এটা বৰ সুন্দৰ কবিতা তাত প্ৰকাশ হৈছিল অৱনী চক্ৰৱৰ্তীৰ, যিটো কবিতাৰ সেই সময় সেই সমাজ তাৰ পৰা মানুহক উত্তৰণৰ পথ নিৰ্দেশ কৰিছিল। আজিৰ যিটো অৱস্থাৰ সলনি হোৱা সোমাই আছে, কবিতাটোৰ শিৰোনামা হাতত তুলি লোৱা, এইটোৱে মই কবিতাটোৰ মতে যিহেতু তাতেই অৱনী চক্ৰৱৰ্তী সোমাই আছে বুলি মই মনে কৰিছিলোঁ। মই বিচাৰ শান্তি থাকোঁ, মুকলি মনে ফুৰো, গান গাওঁ, কিন্তু কেনেকৈ মই আজি থিয় হ'লো তোমাৰ লগত, মোক জোৰ কৰি কিনি নিলে, এদিন সিহঁতে মোক হাতত হাতুৰি দি ক'লে কাম কৰ আৰু কথা মতে চল, এদিন সিহঁতে মোৰ সকলো কাঢ়ি লৈ ৰাজপথত মেলি দি ক'লে ভিক্ষা কৰ ভিক্ষা কৰ আৰু ঈশ্বৰক গালি পাৰ। মই ঘৰ এৰিলো, পথাৰ এৰিলো, কাৰখানাত সোমালো, খনিৰ গাঁতত সোমালো, মই কামানৰ আগত সিহঁতৰ বাবে বুকু পাতি দিলো, এনেকৈয়েই চলি আছিল। কিন্তু এনেকৈ চলি নাথাকিল, মোৰ ভনীজনী সিহঁতৰ হাতত ধৰ্ষিতা হ'ল, মোৰ ভাইটো সিহঁতৰ শৌকাৰ কোবত মৰিল, মোৰ গাঁওখন মহাজনৰ চোতালত উচন গ'ল। এদিন সকলো উঠি আহিল, যেতিয়া পথাৰৰ সোণবোৰ হাতীৰে গছকালে, হাবিৰ মাজত বান্ধি লোৱা প্ৰজাবোৰ জ্বলাই দিলে, কাৰখানাবোৰ তলা বন্ধ কৰিলে, আমি সকলোবোৰ নিহত উঠি আহিলোঁ, শ্মশান ৰখিয়াই বাৰে বাৰে বাৰণ কৰিলে, আমি নুশুনিলো।
কারখানার মালিকে কইলে আরো এখন দুটি বড়াই দিল কাম করা হাতি বিপুর দাঙি ধরি করু আমি নমরব কারখানা আমার মহাজনে কইলে খেতি করা হার দিয়া শস্য বড়া এই বাগা দিয়া রেহাই দিন খাজানা কমাই দিন বহুবার এনেদরে কইছিল আমি নকিল মাটি আমার নেতাই গলে এইদরে এই সময় খাবলৈ দাবী নকৰিবা ভৰাণ্ডন বিদেশী শত্ৰুক বাধা দিয়া জাতিৰ জীৱন ৰক্ষা কৰা বহুবাৰ ৰক্ষা কৰা হ'ল এইদৰে আমাৰ ভৰাণ্ডন কৰি সিহঁত পকা আপেলৰ দৰে হ'ল কাৰণ সিহঁতে এইদৰে কাৰখানাত ট্ৰেক্টৰৰ সলনি বন্দুক তৈয়াৰ কৰিলে ফ্ৰিজ তৈয়াৰ কৰিলে আণৱিক অস্ত্ৰ গঢ়িলে শান্তি প্ৰতিষ্ঠা নামত সিহঁতে জীৱিত কৰিছে আমাৰ আমি মনে মনে আছিলোঁ কিন্তু সিহঁতে জ্বলোৱা জুয়ে আমাক জ্বলাই মাৰিছে মোৰ ডাক্তৰ ভাইটোৰ নাৰী বুলি সিহঁতে বেনেতেৰে উলিয়াই নিছে কাৰণ সি পইচা নোলোৱাকৈ ৰোগ নিৰাময় কৰি ঘূৰি ফুৰিছিল ঘৰে ঘৰে ঔষধ বিলাই ফুৰিছিল মোৰ ইংৰাজীৰ ডক্তৰৰ ভাইটোৱে সিহঁতৰ সংবিধানৰ লেখাবোৰ অনুবাদ কৰি ছাত্ৰ পঢ়াইছিল বাবে ডকাইতি কেছত গুলি কৰি মাৰি গৈছিল মোৰ গায়িকা ভনীজনী তাই কণ্ঠ বিদ্ৰোহৰ ফুল বজাৰ বাবে গৰ্ভ কমিউনিষ্টৰ সন্তান থকা বুলি ভ্ৰূণ সহ নিশ্চিন্ন কৰিবলৈ তাই বেইনেতেৰে খুচি খুচি মাৰিলে যি অমৃত বক্ষই আমাক জীৱন দিলে সেই মাতৃৰ বক্ষ চিনি সিহঁতে ধূপ খেলিলে আমি মনে মনে থাকিলো সকলো মনে মনে থাকিল আকাশ মনে মনে থাকিল বতাহ মনে মনে থাকিল গৰ্জমান সাগৰ মৌন হল সিহঁতৰ বিভৎসতাত গৰ্জমান সমুদ্ৰ স্তব্ধ হল জোৱাৰৰ তাণ্ডৱ নিচাত এতিয়াও শ্মশান ৰখীয়াই কৈছে তোমালোক ওলাই নাযাবা শ্মশানৰ শৃংখলা ভাঙিব এতিয়া কেৱল শৃংখলা মানি চলিছে মানৱ জাতিৰ সেই মহামহাপুৰুষসকলে নিঃশব্দে শান্তিত মাৰাৰ বাবে সিহঁতে কৰিছে নিউট্ৰন কিংবা পাৰমাণৱিক বোমা আৱিষ্কাৰ শৃংখলিত সমাজৰ কাৰণে কৰিছে নিৰ্বীজ্যকৰণ আইন ভাঙি কৰিছে নতুন নতুন আইন যাতে মানুহৰ উপকাৰী সেইবোৰ প্ৰাণীয়ে খাদ্যত বিষক্ৰিয়া শান্তিত কৰিব পাৰে যাতে শব্দ নোহোৱাকে মাৰিব পাৰে সম্পদৰ সকলো ভঁৰাল এন্দুৰৰ দৰে লুটি নিব পাৰে আমি মনে মনে থাকিব বিচাৰোঁ আমি শান্তিত থাকিব বিচাৰোঁ কিন্তু সিহঁতে আমাৰ শান্তিৰ সমতলত যায় যায় গুলি বৰষণ কৰে লাঠি চাৰ্জ কৰে টিয়াৰ গেছ উৰাই শান্তি প্ৰতিষ্ঠাৰ বাবে কেৱল শান্তি প্ৰতিষ্ঠাৰ বাবে বিশ্ৰী শব্দ শুনিলে এদিন মই পঢ়িব পৰা নাছিলোঁ মানুহে মাগি ফুৰা দেখিলে এদিন মই ভাত খাব পৰা নাছিলোঁ ৰুটি মানুহ দেখিলে মোৰ ঘিণ লাগিছিল কাঁইটৰ আচৰণ তেজ ওলালেও মূৰ্চা গৈছিলোঁ এতিয়া মই যিফালে খোজকাঢ়ো সিফালেই মগনীয়া এতিয়া মই যিফালে খোজকাঢ়ো সিফালেই মৰাহ সৰ্বাংগ এতিয়া মূৰ্খত বিক্ষত মৌখে অৱনন কংকাল আৰু মৰাহৰে এজন তথাপি মই নিহত কৰি প্ৰতিবাদ কৰোঁ হাতৰ লাখুটি পেলাই দিলোঁ হাতৰ জুলুঙা দলিয়াই দিলোঁ বিক্ষত শৰীৰেৰে দৌৰি গলোঁ চোৱা চোৱায়ে পতাকা নহয় চোৱা চোৱায়ে তেজ নহয় বেলিৰ পোহৰ বতাহে উৰুৱাই আনিছে মোক সাগৰৰ জোৱাৰে আনিছে মোক শ্মশানৰ হুমুনিয়াহে আনিছে মোক কাৰাৰ কপাতে আনিছে মোক বেনেতৰ খোচত গুলিৰ আঘাতত শৌকাৰ কোবত মোক জন্ম দিছে সিহঁতে লোৱা লোৱা মোক হাতত তুলি লোৱা কবি অৱনী চক্ৰৱৰ্তীয়ে তেখেতক হাতত তুলি ল'বলৈ কৈছে জনগণৰ কি হাতত গতিকে ইয়াৰ মাজতে আমি অনুভৱ কৰিম যে অৱনী চক্ৰৱৰ্তী নিৰুদ্দিষ্ট হোৱাৰ পিছফালে এনেকুৱা কথা আছিল নেকি আমি অৱনী চক্ৰৱৰ্তীৰ হাতত তুলি লোৱা নাছিলো এই প্ৰশ্নটো মই আপোনাৰ সকলৰ সন্মুখত উত্থাপন কৰিলোঁ মই আশা কৰোঁ যে সমাজত আজি যিসকল সবাতোকৈ সংবেদনশীল মানুহ তেখেতসকলৰ প্ৰতি সমাজৰ যিটো দায়িত্ব সেই দায়িত্বটো যদি নিষ্ঠা সহকাৰে পালন নকৰে তেতিয়াহ'লে হয়তো ক'ৰবাত নহয় ক'ৰবাত আকৌ কোনোবা নহয় কোনোবা হয়তো নিৰ্দিষ্ট হ'ব হোৱাটো উচিত নহয় কিন্তু হয়তো হ'ব পাৰে অৱনী চক্ৰৱৰ্তীৰ কবি অৱনী চক্ৰৱৰ্তীৰ কবিতাৰ যথোচিত মূল্যায়ন হৈছে এইবাৰ কথা মই বিশ্বাস নকৰোঁ আজি হোৱা নাই অৱনী চক্ৰৱৰ্তীৰ কবিতাৰ এটা সুকীয়া সুৰ আছে সেই সুৰটোৰ কথা আলোচনা হোৱা নাই বিশিষ্ট আমাৰ অসমত যথেষ্ট বিখ্যাত সমালোচনা কৰা কাম নাই আছে কিন্তু অৱনী চক্ৰৱৰ্তীৰ আজি যিখন
গ্রন্থ স্মৃতি আর সৃষ্টি চক্রবর্তীর পুত্র কন্যা ডাঙর ডাঙর হয়েছে এটা মনত পড়ে আমি ঘরলাই গেলে তাহলে কোচত উঠি জাপ মারি আহিছিল কোচত জপি আছিল সেইবর কথা মনত পড়ে আর একটা কথা মনত পড়া কথাটা গিয়েই সামরিম এবার উজনি কোনোবা এখন গাঁলে চিনি নাপাইছিল গম পাইছিল অমুকখিনি ঠাই হব আ খুঁটি তা খুঁটি এনেকে যাওঁতে যাওঁতে এসময়ত মই মোটামুটি বিরক্ত হয়েছিল কিমান পুঠি মাৰো অবন্দায় এটা কথা কৈছিল লৈ ৰাখ মানুহৰ ঘৰ বিচাৰোঁতে দহ ঘৰক যদি আমি নুসুধিলোৱেই মানুহৰ ঘৰ বিচৰাৰ মজা কত পাবা এইটোৱেই মজা আ খুঁটিছো অমুকৰ ঘৰ কত তা খুঁটিছো অমুকৰ ঘৰ কত তেনেকে খুঁটি খুঁটি বিচাৰি বিচাৰি গতিকে এই যে মানুহৰ লগত তেখেতৰ যিটো আপুনি সম্পৰ্ক সোধালো দুআষাৰ কথা পাতিলো সুখ দুখৰ কথা পাতিলো তেখেতৰ জৰিয়তে সেই ঠাইখিনি কিবা কথা পাতিলো তেনেকে সুধি সুধি গৈ থাকোঁতেই হয়তো দুঘণ্টা দেৰি হৈ যাব কিন্তু সেই যিটো মানুহৰ লগত হৃদয়ৰ সম্পৰ্ক স্থাপন কৰিব পৰা বিচৰাৰ যিখিনি তেখেতৰ আগ্ৰহ সেইখিনি কথা কিন্তু তাৰ মাজেৰে পৰিস্ফুট হৈ উঠিছে মোক এইখিনি কবলৈ সুযোগ দিয়াৰ কাৰণে ধন্যবাদ আকৌ কৈছো অভিনন্দাৰ কথা ক'ৰ পৰা আৰম্ভ কৰি ক'ত শেষ কৰিম এইটো মোৰ কাৰণে সম্ভৱ নহয় গতিকে এতিয়াও আশা কৰিম অভিনন্দা ক'ত আছে মই নাজানো হয়তো অলপ পিছতে ওলাব বুলি এই আশা আমি কৰিছো হয়তো আজিয়ে ওলাব এই মুহূৰ্ততে অকণমান পিছত নহ'লে কাইলৈ নহ'লে পৰহিলৈ আমি অভিনন্দাৰ কাৰণে অপেক্ষা কৰিম ধন্যবাদ।